আমি বর্তমান আছো বালিমরা পঞ্চায়েতৰ বলিমরা থানত, আর এই বলিমরা থানত আমার সকলোতে লাগি থাকে সমাজকর্মী গাঁওরক্ষী বাহিনীর লোক। আপনার নাম তো কি নাম আসলে? শিবপ্রসাদ নেওয়াল। শিবপ্রসাদ, আপনি গাঁওরক্ষী বাহিনী কি হয়? মই সম্পাদক হ। বর্তমান আপনার ইয়াত কি করেছে? আমি এই সরকারে যেটো 1 কোটি বৃক্ষরোপণ যেটো আসনি ঘোষণা করেছে, হয় এই আসনির যোগেদি আমিও এই বালিমরা 2 নম্বর খেরমিয়া 1 নম্বর খেরমিয়া গাঁৱৰ এই বেনাৰত, যিহেতু 17 তাৰিখে হয়তো সময় নহ'ব পাৰে গাঁতখিনি মাৰিবলৈ, গতিকে আজিয়ে এই 560 হ'ব নেকি এনেকুৱা গছপুলি ৰোপণৰ যিখিনি গাঁত মাৰি সেই কৰিব লাগে সেইখিনি আমি কৰি আছোঁ বৰ্তমান। এই ক্ষেত্ৰত মানুহ লোকসকলক আমাৰ ৰঞ্জিতা বাইদেউ বহুত সহায় কৰিছে, তেখেতক কিবা ক'ব নেকি আপুনি? হয়, তেখেতক মই যিহেতু বলিমরা ইয়াত গোটেই বলিমরা চাহ বাগিচাৰে ৰাইজ তেখেতে গোটাই আনিছে, হয় জব কাৰ্ড বুলি কৈছে। জব কাৰ্ড নহ'লেও এইটো মানে শ্ৰমদানেই হ'ব, এইটো ক'ব নোৱাৰি জব কাৰ্ডৰ, গতিকে তেখেতক মই আন্তৰিকতা জ্ঞাপন কৰিছোঁ যিহেতু এইটো অতি পুৰণি আমাৰ থান। আৰু ইয়াত অলপতে চৰকাৰৰ এটা পানী যোগান আঁচনিও হৈছে, ইতিমধ্যে কাম চলি আছে জল জীবন আঁচনির যোগেদি, এটাও সম্ভব হব। গতিকে গছপুলিখিনি যদি আমার ভবিষ্যতে ডাঙর হয় এই জায়গাডোখর আমার বড় একটা ধুনিয়া ঠাই হব। আর পর্যটক স্থল হিসাবে আমি মানে সরুক হলেও পর্যটক স্থল হিসাবে আমি করব পাৰিম। আর এই ক্ষেত্রে ময়ো রঞ্জিতা বাইদেউকে ধন্যবাদ জানাইছো, লগতে ওয়ার্ড মেম্বারকো ধন্যবাদ জ্ঞাপন করছি। এই ক্ষেত্রে আপনি বিডিও আর বিধায়ক মহোদয়কো কিবা কব নেকি? তেখেতসকলের অৰিহণা নহ'লে, তেখেতসকলে আমাৰ লগত সহায় সহযোগিতা আগনবঢ়ালে আমি এইটো কামত আগবাঢ়িব নোৱাৰিলোহেঁতেন, গতিকে মোৰ ফালৰ পৰা বিধায়ক মহোদয় আৰু আমাৰ জ্যেষ্ঠ খণ্ডন বিষয়া বিডিঅ' ছাৰকো আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু ভৱিষ্যতেও আমাক তেনেকুৱা তেখেতসকলে সহায় সহযোগ কৰিব বুলি আমি আশা ৰাখিলোঁ। এই ক্ষেত্ৰত আপোনালোকৰ গাঁৱৰ লোকসকল আহিব নেকি বৃক্ষৰোপণ কৰিবলৈ? হয়, আহিব। মই কিছুমান গাঁওরক্ষী বাহিনীর যিসকল লগৰ আছে বন্ধু বান্ধব, হয় বা সকলকে কৈছো, হয় আৰু ইয়াত কিছুমান মানুহ ভাগো হ'ব, গোটত আছে, গতিকে গোটৰ হিচাপে কাম কৰিব, হয় বাকী বিদ্যালয়ৰ তেনেকুৱা আছে অংগনবাদী কৰ্মী, তেওঁলোকেও নিজা ভূমিকা সেইবিলাক ষ্টেপ লৈছে, হয় গতিকে আহিব কিছু কিছু সংখ্যা। শিৱৰা, এইখিনিতে আপুনি সহযোগ কৰিলে আপোনাকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পুনৰবাৰ আমি এতিয়া ৰঞ্জিতা বাইদেউৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। দাদা নমস্কাৰ, এইফালে হওক, কেনেকুৱা খবৰ? ভাল, ভালে ভালে। ইয়াত আপোনালোকে কি কাম লগাইছে? আজি বৃক্ষৰোপণ কৰিছোঁ। বৃক্ষৰোপণ আজি গাঁতহে খান্দিছে চাগে? গাঁতহে খান্দিছোঁ, হয়। বৃক্ষৰোপণ অহা দেওবাৰে চাগে হ'ব ন? 17 আমাৰ চেনেলৰ যোগেদি আপুনি আপোনালোকৰ বাগানৰ ৰাইজক এবাৰ নিমন্ত্ৰণ কৰিব নেকি বৃক্ষৰোপণৰ কাৰণে? নিশ্চয় কৰিম আমি, হয়। আৰু আজি খুব আমি বৃক্ষৰোপণ কাৰণে যিমান যিমান মানুহ আহিছে, হয়, চবৰ আজি ভাল কামনা কৰি পিনে আজি প্ৰাৰ্থনা কৰিছোঁ আমি আৰু, হয়। আৰু আপোনালোকৰ চেনেলক চবকে অনুৰোধ কৰিম আৰু আহিব লাগে বুলি। 500 গাঁত খান্দিব ন আজি? আজি 520 টা হ'ব। 520 টা, আৰু বহুত বেছিকৈ হৈ গৈছে। আপোনাৰ নামটো কি নাম? নমস্কাৰ, মোৰ নাম শ্ৰী শিৱম চাহু। শিৱম দা, আপোনাকতো এদিন জন্মাষ্টমীটো দেখিলোঁ, পূজা, জন্মাষ্টমী পূজা কেনেকুৱা গ'ল? জন্মাষ্টমী পূজা ভালেই গ'ল, ভালেই গ'ল। আমাৰ ছাৰক আমি ইনভাইট কৰিছিলোঁ কিন্তু কিবা কাৰণৰ কাৰণে আহিব নোৱাৰিলে, অসুবিধা পালে চাগে, আৰু বাকী চবেই কাম ভালেই পালে, পাৰ হ'ল। আৰু আমাৰ এম এল এ ছাৰে যিমান সহায় সহযোগ কৰি দিলে তেখেতক আমি ধন্যবাদ জনাইছোঁ। আৰু এই ক্ষেত্ৰত আপুনি আমাৰ এম এল এ ছাৰক কিবা ক'ব নেকি ধন্যবাদ? আমাৰ এম এল এ ছাৰক আৰু ছাৰক আমি পূৰ্ণপ্ৰথম আমি নমস্কাৰ কৰিছোঁ, আৰু যি আমাক আমাৰ সহায় সহযোগৰ কাৰণে আমি গৈছিলোঁ চবে, আমি ছাৰে আমাক ভালেই নিমন্ত্ৰণ কৰিলে, আৰু তাৰপিছত তেখেতক আমি নিমন্ত্ৰণ কৰিছিলোঁ আমি ইয়াত বন্তি প্ৰজনৰ কাৰণে। তেখেতে আৰু কিবা প্ৰব্লেম থকাৰ কাৰণে আহিব নোৱাৰিলে, কিন্তু ইয়াত এই ইয়াত মন্দিৰটোত তেখেতৰ আশীৰ্বাদ থাকিব বুলি আমি আশা কৰিছোঁ। আৰু লগতে বিডিঅ' ছাৰ উন্নয়ন খণ্ডৰ কৰ্মশ্ৰী ৰঞ্জিত বুঢ়াগোহাঁই কিবা ক'ব নেকি? তেখেতেও আমাৰ ইয়াত কিমান সুবিধা কৰি দিছে ছাৰ, তেখেতক তেখেতৰ আশীৰ্বাদতে আমি যিমান আজি কাৰ্যসূচীবিলাক আমি ভালে ভালে পাৰ হৈ যায়, আৰু সদায় আমাৰ বাৰী মৰা চাহ বাগিচাৰ কাৰণে আমি তেখেতসকলে আহি পিনে ইয়াত বহুতখিনি কাম পাৰ কৰি দিয়ে আৰু।
ঠিক আছে, আপোনালোকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোৱে যাতে ভালদৰে কামটো কৰক। অহা দেওবাৰে 500 লগাইছে ন পুলি ইয়াত, 520টা। অঁ ঠিক আছে, এবাৰ মই পৰিৱেশ এবাৰ দেখুৱাই লৈছোঁ চবকে। এয়া অহা দেওবাৰে বৃক্ষৰোপণ কৰা হ'ব 520টা, আৰু 520টা পুলিত তেখেতসকলে জপাটো থৈদি ইয়াত লাগি আছে অহৰহ। এফালে এটা খণ্ড আৰু আনফালে এটা অন্য খণ্ড, পুনৰবাৰ আমি অন্য এটা খণ্ডলৈ যাওঁ বলক। নমস্কাৰ, অহা দেওবাৰে ইয়াত বলিমাৰ থানত বা গোসাঁই থানত 1 কোটি বাণিজ্যিক গছপুলি ৰোপণ কৰা হ'ব, আৰু ইয়াত এতিয়া লোকসকলে বৃহৎ বৃহৎ গাঁত খান্দি আছে, তাকে দেখাবলৈ লৈছোঁ। অহা দেওবাৰে ইয়াত 520টা পুলি ৰোপণ কৰা হ'ব বাণিজ্যিক ৰোপণ, আৰু ইয়াত সহযোগী দলকেইটা হৈছে 1 নং বৰখেমীয়া বৰবাম, 2 নং বৰখেমীয়া বালিমৰা ৰেঙনী বাম, বালিজান কপৌহোৱা অসমীয়া গাঁও পোৱালী পথাৰ, বালিমৰা সত্যনাৰায়ণ চাহ বাগিচা গাঁওৰক্ষী বাহিনী, আৰু বলিমৰা থান সীতাকুণ্ড টুৰিজিম প্ৰজেক্ট, বলিমৰা থান সীতাকুণ্ড পৰ্যটন প্ৰকল্প, এটি গভৰ্ণমেণ্ট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ NGO, তেখেতসকলৰ আৰু স্থানীয় ৰাইজৰ সহযোগত আজি ইয়াত অহা দেওবাৰে 520টা পুলি ৰোপণ কৰাৰ গাঁত খন্দাৰ পৰিৱেশ আপোনালোকৰ আগত দাঙি ধৰিছোঁ। এয়া লোকসকলে গাঁত খান্দি আছে, বৃহৎ বৃহৎ গাঁত খান্দি আছে। আমাৰ এই ক্ষেত্ৰত ৰঞ্জিতা বাইদেউকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, তেখেতে বহুত গ্ৰাম সেৱক হয়, তেখেতেও ইয়াত লগা ভগা কৰি এইসকলক কামত নিয়োজিত কৰিছে। বলিমাৰ থান হৈছে 1691 হৰকট খটৰা সত্ৰৰ ডেকা সত্ৰাধিকাৰ ৰামদেৱ বাটা বলি দিব নোৱাৰিলে, বলি দিব নোৱাৰাৰ কাৰণে ইয়াত থানখনিৰ নাম বলিমৰা থান বা গোসাঁই থান বা মহিমা থান বা ডাঙৰীয়া থান নামে বিভিন্ন নামেৰে জনাজাত, আৰু এই থানখনিৰ বৃহৎ মহত্ব আছে। ইয়াৰ পাছৰ পৰ্যায়ত বলিমা থানৰ সম্পৰ্কত আপোনালোকৰ আগত সবিশেষ দাঙি ধৰিম। ধন্যবাদ।